নিয়ম চিয়ম কৰি আনিছে ৰাস্তাত প্ৰব্লেম নহ'বৰ কাৰণে সেইটো গম পালোঁ নিয়ম চিয়ম এনেই কৰিছে তাত তাতহে মেইন নিয়মটো কৰে ৰাজস্থানত ইয়াত এনেই নিয়মটো ৰাস্তাত প্ৰব্লেম হ'ব বুলি শৌচালয় নিচিনা এনেই প্ৰব্লেম হ'বৰ কাৰণে ৰাস্তাত সুধিলে আকৌ উল্টাকৈ ক'ব দিছে যে বিয়া পাতি আনিছোঁ বুলি ক'ব নাই দিয়া যে আমাৰ বিয়া পতা 5 বছৰ হ'ব কালিয়ে বিয়া পাতিছে কিন্তু 5 বছৰ হ'ব কৈছে 5 বছৰ হ'ব ক'ব দিছে সেইটোতো বুজি নাপা কালিয়ে বিয়া পাতি 5 বছৰ হৈছে বুলি কেনেকৈ কওঁ সেইখিনি খেলি মেলি পালোঁ খেলি মেলি পোৱাৰ পিছত বাছত উঠাই দিলে বা সিহঁতি পইচা চইচা লৈ সিহঁতি পিছত গম পাইছোঁ পইচা লৈছে বুলি যেতিয়া বাছত উঠিলোঁ তাৰপিছত ল'ৰাটো চাকৰি কৰে অঁ ভালেই হ'ব চাকৰি গ'লে মানে লাইফটো সেইটোৱে লৈ যাব কাৰণ কেলৈ এনেই থকাতকৈনো ভাল ল'ৰা এটা পাই গ'লে নেকি বেয়া চাকৰি কৰা তাৰপিছত পিছত গম পাইছোঁ পাছত অহাৰ পিছত এনেকৈ বহুত ছোৱালীও বিক্ৰী গৈছে আগতে আৰু এটা মোবাইলতো ফটো চটো পালোঁ ৰেকৰ্ডিং চেকৰ্ডিং শুনিলোঁ শুনাৰ পিছত ভয় কৰিলোঁ তাৰপিছত এতিয়া বাছত আহিছোঁ বাছত এনেকৈতো গুৱাহাটী আগতে আহি পোৱা নাই ন গুৱাহাটী চিনিও নাপাওঁ তাৰপিছত ৰাতিপুৱা হ'লে মানেতো গাড়ী চাড়ী থাকিবই ন এনেকৈ দেখিলে মানে নামৰি দিম বুলি সেয়া নাপাওঁ মানে টিকেট কৰি কিনে পঠিয়াম বুলি ক'লে যে ফ্লাইটত শুনিলোঁ মই ফ্লাইটত নিলেতো কেতিয়াবা পইচা লোৱা মানুহ পইচা লৈ কিনে বিয়া পাতিছে পইচা লৈ কিনেতো মোক মাৰি পেলাব পাৰে সেইটো আমাৰ মাহঁতেও নাই কোৱা নাই মাহঁতক 3 মাহ পিছত আহিবি তেতিয়া ঘৰত মাতি বুলি ক'লে তাৰপিছত তাৰপিছত সেয়া বাছৰ পৰা নামি দিলোঁ পইচা দিছে মোক কেলে যাব দিব সিহঁতে সিহঁতক পইচা দিছে সিহঁতেও ভুল নাথাকিব পাৰে কিন্তু নাজানো কিন্তু সিহঁতিতো পইচা দি কিনি আনিছে মোক কি কৰিব পিছত তাত মাৰিও পেলাব পাৰে সিহঁতে পইচা দিছে সিহঁতে মোক বিক্ৰী কৰি দিছে বুলি মইতো নাজানো এতিয়া বিয়া দিব ভালকৈ থাকিম বুলি সেইটো পইচা লৈছে বুলি নাজানো পইচা লৈছে বুলি বাছতে গম পাইছিলোঁ পইচা লোৱা মানে বিক্ৰী কৰা মানে আহিব পাৰিম নাহিম কি ফোনত গম পাই আছিলে গোটেই কথাখিনি অঁ মই ফোনত গম পাই আছোঁ মানে আৰু কি কৰিম মই শুনি শুনি আহি আছোঁ কি কি কথা পাতিছিলে সিহঁতে ফোনত কি কি মানে সিহঁতি কৈছে যে ফ্লাইটত নিম ফ্লাইটত নিম ট্ৰেইনত হ'লে মানে ছোৱালীজনী পলাই যাব পাৰে চিনিটো নাপায় হ'লেও মানে ফ্লাইটত গ'লে মানে দুঘণ্টাতে পামগৈ এনেকৈ তেনেকৈ কথা পতা শুনিলোঁ মইতো গুৱাহাটী বুলিহে জানো গুৱাহাটীত থাকে মানুহ মানুহ এনেকৈ বুলি জানো সেইটোৱে কি চাওঁ আপোনাৰ অঁ দেখ পৰা আহি আছিলে আপোনালোকে তিনিচুকীয়া পৰা হেৰি মাইকী মানুহ আছে কেইবাজনীও আহিছিলে কিন্তু মই যাক চিনি পাওঁ সিহঁতকে চিনি পাওঁ কিন্তু গোটেইখিনি একেই বুলি মই পিছত গম পালোঁ সিহঁতি যে পইচা লৈ কিনে অসমৰ ছোৱালী বিক্ৰী কৰে বা যেনেকুৱাই হওক ছোৱালী মানে সিহঁতি হুচলীয়া মুচলীয়া আনে হুচলীয়া মুচলীয়া আনি কিনে সিহঁতি মানে দুশত নিব কৰি কিনে সিহঁতি ৰাজস্থান তেনেকুৱাই কৰে সিহঁতে বেলেগলৈ ফোনত কথা পাতি থাকোঁতে আপুনি গম পালে शादी करके ले आऊं भैया बगा के ले रहे हैं राजा मंदिर से आइए मेरे साथ कहा ले यहाँ पे आके अब इतने दूर से आके आप बीच में कर सकता था ना योग दर्शन करता तो यहाँ पे आके क्या पता किसको कॉल किया है पसंद का काम के लिए भैया कहाँ था आप लोग राजस्थान राजस्थान जयपुर राजस्थान लड़के खड़ क्या खरीद करके ले आया था नहीं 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 शादी करके लेके आया अब असम के रहने वाले हैं क्या नहीं राजस्थान के रहने वाले